बार्षिक बता वितरणी सभा तथा गीत मतर गधूल अनुषानी आयोजित करकाल बतर प्रतिकूल परिस्थितिर बाबे अनुषानी स्थगित रखा और आज आम पुनर यह अनुषानी सुक्रमे चलने आगे अनुषान आरम्भि एटी समबेत गीत परेशन करमार विद्यालय छात्र छात्री कण मैनाहत जाते अलग गोलमाल कम करे जाते सभाखन सुकलमे चलाय नियात परिवेश सृष्टि हय मैनाहते जाते गोलमाल कम करे एतु अनुरोध राखिछु। एतिया आछे बन्ती प्रज्वलन प्रयात
নীলাচল জাতীয় বিদ্যালয়ের প্রতিষ্ঠাপক প্রধান শিক্ষক হিসেবে কাম করেছিল ভূপেন্দ্র কলিতা দেব তেখেতর মৃত্যু আৰু আমাৰ বিদেহী আত্মাই যাতে শান্তি লাভ করে তার কারণে আমার নীলাচল জাতীয় বিদ্যালয়ে ভগবানের ওচৰত প্রার্থনা জানাইছে এতিয়া বন্তি প্রজ্বলন করব আমার বিদ্যালয়ের উপসভাপতি রমণী শর্মা দেবে আমার বিদ্যালয়ের উপসভাপতি রমণী শর্মা দেবে বন্তি প্রজ্বলন করিলে আমি আশা রাখিছো যে আমার প্রতিষ্ঠাপক প্রধান শিক্ষক সভার উদ্দেশ্য ব্যাখ্যা নীলাচল জাতীয় বিদ্যালয়ের সভাপতি মহোদয় আগভোগ উপসভাপতি মহোদয় আর সনাতন বিদ্যা মন্দিরের প্রধান শিক্ষয়িত্রী নীলু বাইদেউ আর এই অনুষ্ঠানত উপস্থিত থাকা সমূহ অভিভাবিকা অভিভাবক সকলকে মই ধন্যবাদ জ্ঞাপন আর বিশিষ্ট অতিথিবৃন্দ আজি 18 ফেব্রুয়ারি আজির দিনট নীলাচল জাতীয় বিদ্যালয় 2012-13 বর্ষত শিক্ষার ক্ষেত্র সাফল্য দেখা সমূহ শিক্ষার্থী তথা বিদ্যালয় সপ্তাহ খেল ধেমালিত পারদর্শিতা দেখা সকল শিক্ষার্থী পুরস্কৃত করার আর বিদ্যালয়ের মুখপত্র বাইদেউ বিদ্যালয়ের তরফের সম্বর্ধনা জানাবর আমি আজি এই দিনট একত্রিত হয়েছ আজি সভার এয়াই প্রধান উদ্দেশ্য ধন্যবাদ আমার মাজত উপস্থিত থাকা শ্রদ্ধা আজি আমার বিদ্যালয়ের আজি একাদশতম বঁটা বিতরণী তথা গীতমাতৰ গধূলি অনুষ্ঠানত উপস্থিত থাকা বিশিষ্ট ব্যক্তি আমার বিদ্যালয়ের সভাপতি ডাঙরিয়া উপসভাপতি ডাঙরিয়া সনাতন বিদ্যা মন্দিরের প্রধান শিক্ষয়িত্রী বাইদেউ আর আমার বিদ্যালয়ের ছাত্রছাত্রী তথা অভিভাবক অভিভাবিকা আর আমার বিদ্যালয়ের শিক্ষক আর অন্যান্য কর্মচারীবৃন্দ যাওয়া বছরট আমার বিদ্যালয়ত যেখানে আমি কার্যক্রমিকার আগবাড়িল আমি এটা সফল বছরে পার করা বলে আমি ভাবিছো কারণ পাত্র যদি কিনা ফুলকুটি হয় ক্ষমা মার্জনা করে যান নীলাচল জাতীয় বিদ্যালয় 2012 শিক্ষাবর্ষ বছরিকা প্রতিবেদন দিনাঙ্ক 18 ফেব্রুয়ারি 2013 প্রতিবেদন আরম্ভণিতে নীলাচল জাতীয় বিদ্যালয় প্রতিষ্ঠাকালের বর্তমান সময়লৈ বিদ্যালয়ের উন্নতি হকে বহু পুরুষার্থ করা ব্যক্তি সকললৈ শ্রদ্ধা জ্ঞাপন করেছো গোটাই বিদ্যালয়তে এটি সুকচা করল নীলাচল অতিথির ভাষণ গতি বিশিষ্ট অতিথি নীলুদেবীকেই মই ভাষণ দিয়ার কারণে অনুরোধ রাখিছো নীলাচল জাতীয় বিদ্যালয়ের সভাপতি মহোদয় উপসভাপতি মহোদয় ছাত্রছাত্রী অভিভাবক আর উপস্থিত গাই আর মানে লই আছো মোর সহকর্মী সকল মোর স্কুলের মোর বিদ্যালয়ের সহকর্মী সকল আনিছো যাই জড়িয়ে মই নীলাচল জাতীয় বিদ্যালয়ের উন্নতি কামনা করছি সচাকে 10 বছরের ভিতরতে নীলাচল জাতীয় বিদ্যালয় এখন লেখত লবলগিয়া স্কুল বিদ্যালয় রূপে পরিগণিত হয়েছে মই যি দেখিছো মই ওচৰতে সনাতন বিদ্যা মন্দিরত আজি
20 বছৰে কৰিলো কাম কিন্তু অধ্যক্ষ শ্ৰী ৰাজীৱ কলিতা স্যাৰে বহুত আগবঢ়াইছে স্কুলখনৰ উন্নতি সঁচাকৈ তেখেতৰ কৰ্ম ৰাজীৱ মই বৰ ভাল বিচাৰিছোঁ লগতে স্কুলখনৰ চাৰিওফালৰ দিশে তেখেতে সমানে ৰাখিছে শিক্ষা অকল পাঠদানেই নহয় বাকী যিবিলাক সাংস্কৃতিক দিশতো ল'ৰা ছোৱালীক আগবঢ়াই নিছে খেল ধেমালিৰ ক্ষেত্ৰত কম্পিউটাৰ বা বাকী নাচ গান যিকোনো নহয় প্ৰত্যেকটা দিশতে তেখেতে আগবঢ়াই নিবলৈ স্কুলখনৰ ছাত্ৰ ছাত্ৰীয়ে বহুত কষ্ট কৰিছে আৰু সফলো হৈছে কম দিনৰ ভিতৰতে বিদ্যালয়ৰ ইমান উন্নতি সঁচাকৈ বৰ প্ৰশংসনীয় মই স্কুলখনৰ উন্নতিৰ বিষয়ে সঁচাকৈ বৰ ভাল লাগিছে অসুবিধা আছে এতিয়ালৈকে চা চিনাকি এইখিনিতেই সমাপ্ত হৈছে ইতিহাসতা হৰ্ষিতা দত্ত তৃতীয় শ্ৰেণীৰ পৰা চতুৰ্থ এয়া অভিজিৎ ঠাকুৰীয়া ইতিহাস এয়া মঞ্চত অংকিতা কলিতা পঞ্চম শ্ৰেণীৰ পৰা এয়া মঞ্চত সুস্মিতা কাশ্যপ দ্বিতীয় স্থান নীলভ ডেকা এয়া আয়লিনা দাস নেহা খান নেহা খান সপ্তম শ্ৰেণী ইয়াৰ পিছত পল্লৱ বুলি আজি এইমাত্ৰ আহাৰ আছিলোঁ মই আজি গম পাইছোঁ স্কুলৰ পৰা আহি চিঠিখন পাইছোঁ পাই পেলাই মই ভাবিছোঁ যে এবাৰ গৈ পেলাই মিটিংখন উপভোগ কৰিম বুলিহে আহিছোঁ আচলতে মই কম বুলি অহা নাছিলোঁ তথাপি আমাৰ সভাপতি মহোদয়ে দুআষাৰ ক'বলৈ ক'লে তেখেতে কোৱাৰ কাৰণে বৰ ভাল লাগিছে এইখন বিদ্যালয়ৰ লগত মই বহুদিনৰ পৰাই জড়িত প্ৰথম অৱস্থাত প্ৰত্যেকখন মিটিঙত আমি উপস্থিত আছিলোঁ আনকি সাংস্কৃতিক ল'ৰা তেনেকুৱা একো বিচাৰি নাপাই পেলাই তেওঁলোকে জীৱনৰ অমূল্য সময় বহুতে নষ্ট কৰিছে কিন্তু ৰাজীৱ কলিতা বৰ উদ্যোগী বৰ উদ্যমী বৰ কৰ্তব্যপৰায়ণ তেওঁ তেনেকুৱা এখন বিদ্যালয় গুৱাহাটীৰ মাজ মজিয়াত স্থাপন কৰি পেলাই সুনাম অৰ্জন কৰিছে আনকি যোৱা বছৰ সভাৰ সভাপতি মহোদয় অন্যান্য অতিথিসকল আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক অভিভাৱিকাসকল মোৰো ল'ৰা ছোৱালী ইয়াতে এই বিদ্যালয়তে পঢ়ে বৰ্তমান জনামতেতো খুব ভাল ধৰণে শিক্ষা দীক্ষা মানে প্ৰদান কৰি আছে আৰু ছাত্ৰ ছাত্ৰীসকলেও মানে মনোযোগ দিয়ে মানে মানে শিক্ষক শিক্ষয়িত্ৰীৰ পৰা যথেষ্টখিনি মানে হেৰি পায় যিখিনি দিব লাগে সকলোখিনিয়ে দিয়ে গতিকে বৰ্তমান যোৱা মেট্ৰিক পৰীক্ষাত প্ৰথমবাৰ যি মেট্ৰিক দিলে তাতো ফলাফল ফলপ্ৰসূৱে হৈছে আজি সভাৰ মাননীয় সভাপতি মহোদয় মাননীয় উপসভাপতি মহোদয়
উপস্থিত সুধীবৃন্দ মোৰ মৰমৰ এইখন স্কুলৰ ছাত্ৰ ছাত্ৰীসকল শিক্ষক শিক্ষয়িত্ৰীসকল তথা এই স্কুলৰ এইখন বিদ্যালয়ৰ প্ৰধান শিক্ষক প্ৰধান শিক্ষয়িত্ৰী তথা বহুতেই কথা কৈ গ'ল কথাখিনি আচলতে সকলোৱে মাজতে আৰু এটা গান বা নাচ নৃত্য এটা হ'লে উপভোগ হৈ উঠিব পাৰি তথাপিও মই দুআষাৰ ক'ব ওলাইছোঁ জয় জয়তে এই নীলাচল জাতীয় বিদ্যালয়ৰ উত্তৰোত্তৰ উন্নতি কামনা কৰিলোঁ এই স্কুলখনৰ লগত সঁচা কথা ক'বলৈ ল'ৰা ছোৱালীৰ লগতো কেতিয়াবা কেতিয়াবা চা চিনাকি হওঁ লগ পাওঁ মেলি মিচিঙে লগ পাওঁ গতিকে নীতি শিক্ষা বা আদৰ্শ কিবা ক'বলগীয়া বাৰ্তি নাই কিন্তু এটা কথা মই কওঁ এটা মাত্ৰ ধন সম্পত্তি আমাৰ ছাত্ৰ ছাত্ৰীবিলাকে ভৱিষ্যতলৈ জীৱনত আগবাঢ়িব সেই ধনটো কিন্তু চুৰেও চুৰ কৰিব নোৱাৰে সেইটো হৈছে বিদ্যাধন বিদ্যাধন কেতিয়াও কোনো চুৰে চুৰ কৰিব নোৱাৰে যে অসমীয়া ছাত্ৰ ছাত্ৰীৰ মেধাৰ অভাৱ নাই পত্ৰখনি আজি এই অনুষ্ঠানত পাঠ কৰি দিব আমাৰ বিদ্যালয়ৰ ছাত্ৰী কাৰণাল আছে মই তেখেতক মঞ্চত আহিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু প্ৰাক মুহূৰ্তত আমি বাইদেউ এখনি বিদ্যালয়ৰ তৰফৰ পৰা ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ কাৰণাৰ পাছত মই বাইদেউক ফুলাম গামোচাখনি জ্ঞাপন কৰিবৰ কাৰণে আহ্বান জনাইছোঁ এয়া আমাৰ মাজত অতিকৈ আপোন অতিকৈ মৰমৰ চৰকাৰ গৌৰৱ চিনা বাইদেউ আৰু লগে লগে তেখেতক আজিৰ এই অনুষ্ঠানত প্ৰদান কৰিবলগীয়া সম্বৰ্ধনা পত্ৰখনি পাঠ কৰি দিম যদি মোৰ কোনো ধৰণৰ ভুল হয় আপোনালোকে যেন ক্ষমা কৰি দিয়ে সম্বৰ্ধনা পত্ৰ প্ৰতি মাননীয় শ্ৰীযুত সুদক্ষিণা শৰ্মা বিশিষ্ট সংগীত শিল্পী সংগীত সাধনাৰে জীৱন সমৃদ্ধ কৰা হেয়ে মহান শিল্পী আপোনাক জনাইছোঁ স্বাগত অসমীয়া কৃষ্টি সংস্কৃতি জাতিযোগীয়া কৰি প্ৰজন্মে প্ৰজন্মে চিৰপ্ৰবণন কৰা প্ৰচেষ্টাৰে জীৱনৰ সুদীৰ্ঘ কাল উৎসৰ্গাত আমাৰ এই উপাখ্যানত আপোনাক আমাৰ মাজত পাই গৌৰৱান্বিত আই অসমীয়াৰ কৃষ্টিৰ বুৱতী নদীত সাধনাৰ বীণাবাই জীৱনৰ মহিয়া জাতীয় বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰাজীৱ কলিতাদেৱকে ধৰি সকলো নিমন্ত্ৰিত অতিথি আৰু মোৰ অতি শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল দেখি এনেকুৱা লাগিছে যেন সিহঁত সকলোৱে সংস্কৃতি প্ৰিয় নিজৰ দেশখনক ভাল পায় সুন্দৰ সত্ৰীয়া নাচ নাচিব বিহুৰ নাচ নাচিব এইবোৰ দেখি মই আন্দাজতে ধৰিছোঁ মানুহৰ জীৱনত পঢ়াশালীৰ বিদ্যাই যি জ্ঞান দিয়ে সেই বিদ্যা মই বৰ ডাঙৰ বক্তাও নহয় মই গৱেষকো নহয় নিজৰ উপলব্ধিৰে কৈছোঁ সংস্কৃতি প্ৰিয় এটি মন নহ'লে মানুহে জীৱনত কোনো বিষয়ত এৰা ধৰা কৰিব নোৱাৰে ভাৰতৰে মোৰে সপোনৰে
চিরকুণ্ডর সংস্কৃতি আজি শিল্পী মনর প্রণতি আজি শিল্পী প্রাণর ভকতি জয় অজেয় আলোকময় বিশ্বরূপী অনন্ত বিজয়ী জনগণ মন মুকুতি জনগণ মন মুকুতি প্রণতি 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 প্রণতি